গুড ইভিনিং ফ্ৰেণ্ডছ, আজি মই আসাম পুলিচৰ এ বি ইউ বি যিটো ৰিক্ৰুইটমেণ্ট চলি আছে তাৰ সম্পূৰ্ণ চিলেবাছটো ক'ম। প্ৰায়কেইখন ডিষ্ট্ৰিক্টতে ফিজিকেল টেষ্টটো শেষেই হৈছে, কেইখনমান ডিষ্ট্ৰিক্টে বাকী আছে। আৰু যিসকলে ফিজিকেল টেষ্টটো পাছ কৰিলে তেখেতসকলে ৰিটেনৰ কাৰণে ভালদৰে পঢ়ক। আজি ভিডিঅ'টোত মই সম্পূৰ্ণ চিলেবাছটো ক'ম, মানে কেনেকুৱা ধৰণৰ কিতাপ পঢ়িব লাগিব, ৰিটেন টেষ্টটোত নেগেটিভ মাৰ্ক আছে নাই, অৰ মেছেজত হ'ব নাই, কেনেকৈ হ'ব তাৰ সম্পূৰ্ণ ভিডিঅ' দিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই যাব। আৰু যিসকলে মোৰ চেনেলটি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি থ'ব। তো বলক এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। এইখিনি হ'ল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ, এইখিনি মই দৰকাৰ নাই আগৰ ভিডিঅ'ত দিলোঁ বাৰু। এতিয়া আহিছোঁ মই ৰিটেন টেষ্টৰ চিলেবাছটো, মানে ৰিটেন টেষ্টত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। ৰিটেন টেষ্টটো হ'ব অ' এম আৰ চিত হ'ব, গতিকে আপোনালোকে অ' এম আৰ চিত ফিল আপ কৰি শিকক, কাৰণ 100টা কুৱেশ্যন শুদ্ধ কৰিলেও যদি অ' এম আৰ চিতটো ভুল কৰা যায় তেতিয়া মাৰ্কছ আহিব জিৰ'। গতিকে অ' এম আৰ চিতটো যিমান পাৰে প্ৰেক্টিছ কৰক ফিল আপ কৰি। এইটো ৰিটেন টেষ্টত কি কি আহিব আপোনালোকে চাই লওক। সাধাৰণ জ্ঞান, ৰিজনিং, গণিত আৰু আসামিজ লেংগুৱেজ। আসামিজ লেংগুৱেজ মানে অসমীয়া ব্যাকৰণৰ ওপৰত আহিব। আপোনালোকে ভালদৰে পঢ়িব, চাই লওক। ৰিটেন টেষ্টটো হ'ব 100 মাল্টিপল চইচ কুৱেশ্যন আৰু কোনো নেগেটিভ মাৰ্কছ নাথাকে। এটা কুৱেশ্যনত হাফ মাৰ্ককে থাকিব আৰু কুৱেশ্যন পেপাৰটো 9-10 ষ্টেণ্ডাৰ্ড, মানে 9-10 লেভেলৰ কাটিব আৰু কোনো ধৰণৰ নেগেটিভ মাৰ্কছ নাথাকে। গতিকে আপোনালোকে টেনশ্যন ল'ব নালাগে, 100টা কুৱেশ্যনে টাচ কৰিব আপোনালোকে চাব। এতিয়া আপোনালোকৰ আহিব 1 নম্বৰ টপিক হ'ল জেনেৰেল নলেজ। জেনেৰেল নলেজত আপোনালোকৰ আহিব হিষ্ট্ৰী আহিব, পলিটিকেল আহিব, ইকনমিক্স আহিব, ইণ্ডিয়ান কনষ্টিটিউশ্যন, বুকছ এণ্ড অথৰ, ফেমাছ পাৰ্চনেলিটি, কম্পিউটাৰ নলেজ, কালচাৰ এণ্ড আৰ্টছ, কাৰেণ্ট এফেয়াৰ্ছ, এনভাইৰমেণ্টছ, স্পৰ্টছ এণ্ড গেম, ছায়েন্স এণ্ড টেকন'লজি, এৱাৰ্ডছ এণ্ড অনাৰ্ছ, জিঅ'গ্ৰাফী, এইবিলাক আহিব। আপোনালোকে যিকে মানে জেনেৰেল নলেজ এখন বহুত ডাঙৰ সাগৰ হয়, গতিকে আপোনালোকে চিলেবাছ যিকোনো কিতাপ পঢ়িলেই নহ'ব, আপোনালোকে টপিক ৱাইজ আপোনালোকে এক্সট্ৰা এক্সট্ৰাকৈ বহি বনাই ল'ব। হিষ্ট্ৰী হিষ্ট্ৰী ভাগে, কালচাৰ ভাগে আপোনালোকে চিনচিয়াৰলি পঢ়ি যাব। আৰু এতিয়া ৰিজনিঙত আহিব আপোনালোকৰ লজিকেল ৰিজনিং, ফিগাৰ, পাজল, এলফাবেটিক ৰিজনিং। আপোনালোকে ৰিজনিঙৰ এক্সট্ৰা এখন কিতাপ লৈ ল'ব আৰু বহি এখন বনাই ল'ব। আপোনালোকৰ টপিক ৱাইজ যিকেইটা দি থোৱা আছে, যেনে কোডিং, ডিকোডিং, ষ্টেটমেণ্ট, কনক্লুশ্যন, পাৰ্চেণ্টেজ, এইবিলাক আপোনালোকে ধুনীয়াকৈ এখন এখন বহি বনাই ল'ব। মানে যেনেকৈ ডায়াগ্ৰামত ত্ৰিভুজ অফ ফিগাৰ, তেনেকৈ সেইবিলাক আহিব, ৰিলেশ্যনশ্বিপ, ডাটা এনালাইচিছ। আপোনালোকে এখন বহি বনাই ল'ব আৰু তাত নোট কৰি যাব, ধুনীয়াকৈ আৰামছে পঢ়ি যাব, তেতিয়াহে আপোনালোকে ৰিটেনটো পাছ কৰিব পাৰিব। প্ৰত্যেকটোৱে মানে টপিক ৱাইজত আপোনালোকে চাই যাব লাগিব আৰু এখন এখন এক্সট্ৰা এক্সট্ৰা বহি বনাই ল'ব লাগিব, ঠিক আছেনে? এইকেইটা টপিকে হয় ৰিজনিঙত। এতিয়া আহিছোঁ মেথছত আহিব আপোনালোকৰ নাম্বাৰ ছিষ্টেম, এৰিয়া, ভলিউম, ত্ৰিকনমিটি, ডিষ্টেঞ্চ এণ্ড টাইম, এইবিলাক আহিব। আপোনালোকে সংখ্যা প্ৰণালীৰ পৰা আহিব, এইবিলাক জ্যামিতি আহিব, আপোনালোকৰ গৰুলি আহিব, টাইম এণ্ড ৱৰ্ক আহিব, প্ৰফিট এণ্ড লছ আহিব, ছিম্প্লিফিকেশ্যন মানে সৰল কৰা আহিব, ACF, LCM, ল খা গ খা খোৱা আহিব, এলজেব্ৰা, বীজগণিতৰ আহিব। আপোনালোকে মানে 9-10 লেভেলৰ এখন গণিতৰ কিতাপ ল'ব, আপোনালোকে এক্সট্ৰাকৈ এখন বহি বনাব আৰু ইয়াত যিকেইটা পইণ্ট আছে চিলেবাছত সেই প্ৰত্যেকটো টপিকে আপোনালোকে টাচ কৰি যাব, কাৰণ প্ৰত্যেকৰ পৰাই 1-2 হ'লেও আহিবতো, সেইটো কাৰণে আপোনালোকে ভালকৈ পঢ়ি যাব, এখন বহি বনাই ল'ব এক্সট্ৰাকৈ আৰু প্ৰত্যেকটো টপিকে আপোনালোকে টাচ কৰিব আৰু প্ৰত্যেকটোৰে এটা এটা এক্সাম্পল হ'লেও আপোনালোকে নোট কৰি পঢ়ি যাব। এতিয়া আহিছোঁ আসামিজ লেংগুৱেজ। আসামিজ লেংগুৱেজৰ কাৰণে বন্ধুসকল আপোনালোকে এখন অসমীয়া ব্যাকৰণ কিনি ল'ব পাৰে, তাতে আপোনালোকৰ ইয়াত যিকেইটা টপিক দি আছে, যেনে অনুকাৰ, অনুৰূপ শব্দ, অব্যয়, লিংগ, কৃতপ্ৰত্যয়, শব্দ বিভক্তি, বিশেষ্য, বিশেষণ, সৰ্বনাম, ক্ৰিয়া, সমাৰ্থক শব্দ, বিপৰীত শব্দ, উপসৰ্গ, অনুসৰ্গ, বাক্য পৰিৱৰ্তন, স্বৰসন্ধি,
ভুল বাক্যৰ শুধৰণি। গতিকে আপোনালোকে এখন অসমীয়া ব্যাকৰণ কিতাপ লৈ ল'ব, তাত এইকেইটা যিকেইটা টপিক আছে টপিক ৱাইজত আপোনালোকে বিন্দাজ ধুনীয়াকৈ পঢ়ি যাব আৰু বহীত নোট কৰি যাব, প্ৰত্যেকটোৱে এটা এটা উদাহৰণ চাই যাব, তেতিয়াহে আপোনালোকে ছাকচেছ হ'ব আৰু ৰিটেনত পাছ কৰিবৰ কাৰণে ভাল হ'ব। গতিকে আপোনালোকে চিলেবাছ ফ'ল' কৰি যাওক আৰু প্ৰত্যেকৰে এখন এখন বহী বনাই লওক। মোৰ ফালৰ পৰা বহুত বহুত শুভকামনা জনালোঁ সকলোকে, সকলোৱে যাতে ভালদৰে কষ্ট কৰে ৰিটেনত পাছ কৰি আহে। আৰু বন্ধুসকল, যিসকলে এতিয়াও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰি থ'ব। আৰু ইয়াৰ পিছৰ ভিডিঅ'ত আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আপোনালোকে মোক কমেণ্ট কৰি জনাব, তেতিয়া মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আপোনালোকে চাই লওক। আৰু চিনচিয়াৰভাৱে পঢ়ি যাব, প্ৰত্যেকটো টপিক বহীত নোট কৰি যাব, তেতিয়া আপোনালোকে ৰিটেনত পাছ কৰাটো সহজ হৈ পৰিব। আসামিজ লেংগুৱেজ, মেথছ, ৰিজনিং, জেনেৰেল নলেজ প্ৰত্যেকৰে এখন এখন এক্সট্ৰাকৈ বহী বনাই ল'ব, প্ৰত্যেকটো টপিকৰে এক্সট্ৰা এক্সট্ৰাকৈ চাই যাব, তেতিয়া আপোনালোকে ধুনীয়াকৈ পাছ কৰিব পাৰিব। আৰু মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল, ধন্যবাদ।